নমস্কার এটা বিশেষ প্রসঙ্গলৈ পুনৰ আহিছো ষ্টুডিঅত মই পাপৰি অনাস্থা প্ৰস্তাৱ এই প্ৰসঙ্গলৈ প্ৰধানমন্ত্ৰী গৰাকী যেহেতু আস্থাভোটৰ সন্মুখীন হ'ব 8 আৰু 9 আগষ্ট হিহতিয়াকৈ সেই তাৰিখ ইতিমধ্যে কোৱা হৈছে যে 10 তাৰিখে প্ৰধানমন্ত্ৰী গৰাকী সেই প্ৰশ্নৰ উত্তৰ দিব 8 আৰু 9 তেওঁৰ আস্থাভোটৰ সন্মুখীন হ'ব আৰু 10 আগষ্টত সম্ভাৱনা আছে প্ৰধানমন্ত্ৰী গৰাকী ইয়াৰ ওপৰত তেওঁ উত্তৰ দিব এটা কথা হৈছে অনাস্থা প্ৰস্তাৱ আমি কৈ আহিছো যে যেহেতু 2018 চনত অনাস্থা প্ৰস্তাৱ আনিছিল আৰু সেই সময়ছোৱাত বিৰোধী কটাক্ষ কৰি প্ৰধানমন্ত্ৰী গৰাকীয়ে কথা এটা কৈছিল যে আপোনালোকে ইমান কষ্ট কৰক ইমান মেহনত কৰক যাতে 2023ত আপোনালোকে পুনৰ অনাস্থা প্ৰস্তাৱ আনিব পাৰে আৰু হেয়া এক ভৱিষ্যতবাণী যেন হৈ পৰিছিল কাৰণ 2023ত পুনৰ অনাস্থা প্ৰস্তাৱৰ কথা প্ৰধানমন্ত্ৰী গৰাকীয়ে সেই সময়ছোৱাত কৈছিল আৰু তাৰ পিছতে এই গুটে প্ৰসংগটো পুনৰ এবাৰ পোহৰলৈ আহিছিল বা সেই কথাখিনি পুনৰ এবাৰ ভাইৰেল হৈ পৰিছিল যে প্ৰধানমন্ত্ৰী গৰাকীয়ে ভৱিষ্যতবাণী কৰিছিলে 2018 যি অনাস্থা প্ৰস্তাৱ আনিছিল সেই অনাস্থা প্ৰস্তাৱ প্ৰধানমন্ত্ৰী বা মোদী চৰকাৰৰ বাবে বা এনডিএ চৰকাৰৰ বাবে এক যুগাত্মক দিশ তাত প্ৰমাণিত হৈছিল গতিকে তাৰ ওপৰি এটা 2023ৰ যি অনাস্থা প্ৰস্তাৱ সেই অনাস্থা প্ৰস্তাৱতো এক প্ৰকাৰ বিৰোধীৰ যি মহাজোট বন্ধন ইণ্ডিয়াৰ তৰফৰ পৰা এটা কথা কোৱা হৈছে যে তেওঁলোকৰ এয়া হৈছে নৈতিক যুঁজ আৰু এক প্ৰকাৰ তেওঁলোক এই যুঁজত জয়ী কাৰণ তেওঁলোকে এক অনাস্থা প্ৰস্তাৱ আনিব পাৰিছে সেইবাবে তেওঁলোক জয়ী হৈছে অনাস্থা প্ৰস্তাৱ গৃহীত হৈছে সেইবাবে তেওঁলোক জয়ী হৈছে সাংসদ গৌৰৱ গগৈয়ে যেতিয়া এই প্ৰস্তাৱ আনিছিল আৰু এই প্ৰস্তাৱ যেতিয়া মানি ওলোৱা হৈছিলে গৃহীত হৈছিলে তেতিয়া এই কথা কৈছিলে যে ইণ্ডিয়া যি মহাজোট বন্ধন সেই ইণ্ডিয়া তাকে লৈ তেওঁলোকে নিজকে জয়ী বুলিয়ে তেওঁলোকে অনুভৱ কৰিছে সেয়াই তেওঁলোকৰ বাবে যথেষ্ট কাৰণ তেওঁলোকে কৈছে যে যেতিয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে বিদেশৰ বিভিন্ন ঠাইত ভ্ৰমণ কৰি ফুৰিছে সেই সময়ছোৱাতে কিন্তু এফালে মণিপুৰত এই বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল এনেকুৱা ধৰণৰ বিভৎস কাণ্ড সংঘটিত হৈছিল অৰ্থাৎ এই বিৰোধীয়ে এই কথাকে প্ৰমাণিত কৰিব বিচাৰিছে যে যি সময়ত বিদেশ ভ্ৰমণ কৰি আছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে সেই সময়ছোৱাত দেশত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিল লগতে তেওঁলোকে আৰু এটা কথা কৈছে যে এই মণিপুৰ কাণ্ডৰ তেওঁলোকে বিৰোধিতা কৰিছে তেওঁলোকে বিচাৰিছে যে এক শুদ্ধ আৰু সঠিক উত্তৰ তেওঁলোকে প্ৰধানমন্ত্ৰীগৰাকীৰ পৰা বিচাৰিছে তেওঁলোকে এটা কথাই কৈছে যে আমি মাত্ৰ এটা দাবী কৰিছিলোঁ এটা আহ্বান কৰিছিলোঁ যাতে সমগ্ৰ বিষয়টো যি বিভৎস কাণ্ড সংঘটিত হ'ল য'ত সমগ্ৰ দেশ লজ্জানত হ'লে গোটেই কথাখিনিত প্ৰধানমন্ত্ৰীগৰাকীয়ে এটা অন্তত্ব মন্তব্য কৰক কিন্তু যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে বিষয়টোক লৈ কোনো কথা আৰু নবহলালে গতিকে তাকে লৈ তেওঁলোকে কৈছে যে আমি মাথো অকণমান এটা সৰু কথা এটা আমি অনুৰোধ কৰিছিলোঁ যিটো প্ৰধানমন্ত্ৰীগৰাকীয়ে গুৰুত্ব নিদিলে সেইবাবে আমি অনাস্থা প্ৰস্তাৱ আনিছোঁ আমি যে অনাস্থা প্ৰস্তাৱ আনিছোঁ গৃহীত যে হৈছে সেয়া আমাৰ বাবে বহুত সেয়া তাত আমি জয়ী হৈছোঁ কিন্তু এতিয়া শেহতীয়াকৈ যেতিয়া তাৰিখৰ কথা কোৱা হ'ল 8 আৰু 9 তাৰিখে আস্থা ভোটৰ সন্মুখীন হ'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে 10 তাৰিখে তেওঁ উত্তৰ দিব এতিয়াও বিৰোধী তৰফৰ পৰা এটাই কথা যে তেওঁলোকে এই তাৰিখ নিজৰ মতে লৈছে অৰ্থাৎ প্ৰধানমন্ত্ৰীগৰাকীয়ে এই তাৰিখ নিজৰ মতে লৈছে 10 তাৰিখটো নিজৰ মতে লৈছে যিয়ে নহওক শাসক বিৰোধীৰ কথা কিন্তু যি অনাস্থা প্ৰস্তাৱ অনা হ'ল 9 বছৰত মোদী চৰকাৰে দুবাৰকৈ অনাস্থা প্ৰস্তাৱৰ সন্মুখীন হ'ল আৰু এইবাৰ 2023ত যি অনাস্থা প্ৰস্তাৱৰ সন্মুখীন হৈছে মণিপুৰ কাণ্ডক লৈ সাংসদ গৌৰৱ গগৈ আগবঢ়াইছিল এই প্ৰস্তাৱ আৰু বৰ্তমান গৃহীত হৈছে উত্তৰ দিব 10 তাৰিখে এতিয়া কথা হৈছে যে মণিপুৰ প্ৰসংগক লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে উত্তৰ কি দিব আমি পুনৰ এবাৰ এইখিনি উল্লেখ কৰিছোঁ বিৰোধীৰ লক্ষ্যই আছিল এয়া যে মণিপুৰ কাণ্ড যাতে এনেকুৱা কাণ্ড আৰু নহওক বা যিসকল লোক ভুক্তভোগী তেওঁলোকৰ সৈতে এই দলটি আছে ইণ্ডিয়া আছে বিৰোধী আছে সদায় আছে সেয়া তেওঁলোকৰ এটা বাৰ্তা দ্বিতীয় বাৰ্তাটো তেওঁলোকে দিব বিচাৰিছে যে তেওঁলোক কেনেকুৱা ধৰণে সক্ৰিয় হৈ আছে প্ৰতিটো কথাতে কাৰণ য'ত প্ৰধানমন্ত্ৰীগৰাকীয়ে বিদেশ ভ্ৰমণ কৰি আছে ত'ত দেশৰ সমস্যা প্ৰধানমন্ত্ৰীগৰাকীয়ে গুৰুত্ব নাই দিয়া সেই বাৰ্তাই তেওঁলোকে দিব বিচাৰিছে আৰু ইয়াৰে সৈতে এই ইছ্যুটোৰ পৰা মই পাপৰিয়ে বিদায় লৈছোঁ